ল'ৰা-ছোৱালীৰ আবদাৰ আছিলে ঝোল ম'ম' খাবলৈ যিহে গৰম পৰিছে মই তেতিয়া অলপো মন নগ'ল ম'ম' বনাবলৈ মই ভাবিলোঁ ঝোল খুৱাম কিন্তু মই ঝোল মেগীহে খুৱাম সেইকাৰণে মই মেগী 2 পেকেট লৈ পেলাই মেগীখিনি বইল কৰি ল'লোঁ আৰু মেগীখিনি বইল কৰি পেলাই চাকনিৰে চাকি আকৌ ঠাণ্ডা পানী দি ভালকৈ ঠাণ্ডা কৰি ল'লোঁ তাৰপিছত এইখিনি থৈ দিলোঁ এতিয়া মই লৈছোঁ এখন পেন তাত মই দিছোঁ বাদাম আৰু শুকান জলকীয়া দুটামান ইমান জ্বলা নহয় আৰু এতিয়া এইখিনি মই শুকান জলকীয়া আৰু বাদামখিনি প্ৰথমতে মই ৰোষ্ট কৰি ল'ম এইখিনি ৰোষ্ট হোৱাৰ পিছত তাৰপিছত মই তিল দিছোঁ মই বগা তিল দিছোঁ আৰু একেলগে দিয়া নাই নহ'লে তিলখিনি কিন্তু সোনকালে ৰোষ্ট হৈ যায় বাদাম ৰোষ্ট নহয় সেইকাৰণে প্ৰথমতে বাদামখিনি ৰোষ্ট কৰি পেলাই পিছত মই তিল দিছোঁ এই গোটেইখিনি মই ভালকৈ ৰোষ্ট কৰি পেলাই এতিয়া মই ঠাণ্ডা হ'বলৈ থৈ দিম তাৰপিছত মই একেবাৰে অলপ তেল দিছোঁ একেবাৰে অলপ দিছোঁ দেখিছে নহয় পেনখনত ইমানখিনিয়ে তেল দিছোঁ আৰু ইয়াত লৈছোঁ মই এটা পিঁয়াজ আৰু নহৰু কেইটামান লৈছোঁ আৰু মই ইয়াত বিলাহী এটা লৈছোঁ লৈ পেলাই এইখিনি অলপ ভালকৈ অলপ কোমল হোৱালৈকে ভাজি ল'ম যাতে কেঁচা গোন্ধটো মৰি যায়গৈ তাৰপিছত মই অলপ নিমখ দি লৈছোঁ আৰু ইয়াত দিছোঁ মই জিৰা পাউডাৰ ধনিয়া পাউডাৰ আৰু হালধি পাউডাৰ আৰু অলপ জলকীয়াৰ পাউডাৰ দিছোঁ আৰু দি পেলাই ইয়াত দিছোঁ মই আচাৰৰ অলপ মছলা আৰু তেল যিকোনো আচাৰ মোৰ আম আচাৰৰ মছলা আছিলে সেইটোৱেই মই দিছোঁ এইটো অপশ্যনেল হয় কিন্তু দিলে খুব ভাল লাগে আৰু এটা বেলেগ এটা ফ্লেভাৰ আহে সেইকাৰণে মই আচাৰৰ মছলাটো ইয়াত ব্যৱহাৰ কৰিছোঁ এইখিনি যেতিয়া অলপ ভজা হৈ গ'ল অলপ কোমল হৈ গ'ল সেই সময়তে মই নমাই পেলাই ঠাণ্ডা কৰি লৈছোঁ আৰু এইখিনি ঠাণ্ডা হৈ গ'ল প্ৰথমতে মই এইখিনি ভালকৈ পিচি ল'লোঁ আৰু এতিয়া এইখিনি ইয়াৰ লগতে যিখিনি মই বিলাহী কৰিছিলোঁ এইখিনিও মই ইয়াত দি লৈছোঁ দি পেলাই এইখিনিও অলপ পানী দি পেলাই মই ভালকৈ একেবাৰে ফাইন পিচি ল'ম পূৰা ফাইন পিচিব তেতিয়াহে ভাল লাগিব আৰু এইখিনি চব পূৰা ফাইন পিচা হৈ গ'ল এতিয়া মই এখন কেৰাহী লৈছোঁ লৈ পেলাই ইয়াত আৰু একো মই তেল ব্যৱহাৰ কৰা নাই কেৰাহীখনত যিখিনি মই পিচিছিলোঁ এইখিনি দিছোঁ আৰু লগত আৰু অলপ বাতিটো কৰি মই অলপ পানী দি দিছোঁ আৰু পানীখিনি দি পেলাই এই ধৰণে পনীয়া হ'ব লাগিব বেছি ডাঠ হৈ গ'লেও ভাল নালাগিব আৰু যেতিয়া পূৰা উতলি যাবগৈ সেই সময়তে মই মেগীখিনি ইয়াত দি দিম আৰু চক উতলি গ'ল পূৰা আৰু এতিয়া মই মেগীখিনি ইয়াত দি দিছোঁ আৰু মেগীখিনি দি পেলাই অলপ ভালকৈ কৰি ল'ম এটা উতল মাৰিম বেছি কাৰণ মেগীখিনিও সিজোৱাই হয় আৰু ইয়াত মই অলপ মেগী মছলা ওপৰেৰে অলপ দি দিছোঁ আৰু এইখিনি দেখিছে নহয় উতলি আছে আৰু এই সময়তে লৰাই পেলাই এতিয়া মই ছাৰ্ভ কৰিম কেনেকুৱা পাইছে কমেণ্ট কৰিব